जोरा बतर पुनर गरु भर्ती वाहन जब्द एन कन्टेनार जब्द कर आठचल्लिशक चोरांग गरु जालुकबारी दिशर पर मेघालय बर्णिहाट अभिमुखी आज कन्टेनार तलाशी समय वाहन एरी पलायन कर चालके घटना सन्दर्भ आरक्षी तदंत अब्याहत पुनर एबार कैसो जोरा बतर पुनर गरु भर्ती वाहन जब्द कर एन कन्टेनार आठचल्लिशक चोरांग गरु जब्द कर जालुकबारी दिशर पर मेघालय बर्णिहाट अभिमुखी आज कन्टेनार तलाशी समय चालके पलायन कर घटना सन्दर्भ आरक्षी तदंत अब्याहत रखी धारावाहिक भावे जो चुना जाए जोरा बतत एने गरु भर्ती वाहन जब्द कर कल दिन तो देखो कौन गरु भर्ती वाहन जब्द कर 78 गरु तार जब्द कर बर्णिहाट समयते गु तक गरु आना वाहन जब्द कर देखा जालुकबारी दिशर पर बर्णिहाट एन कन्टेनार वाहन जब्द कर तार एक गरु उद्धार कर कईबाओ मरीसे आनक चालके पलायन कर प्रतिबाद करी निलंबित हल कलेज अध्यक्ष बजालीर भवानीपुर आंचलिक कलेजर अध्यक्षक निलम्बन करा निलम्बन करा अध्यक्ष मुकुंद शर्मा समष्टि पुनर्निर्धारणक लो हुआ प्रतिबादत अंश लैछिल अध्यक्ष गराकिये बृहस्पतिबारे भवानीपुर समष्टिर नाम बहाल रखार दाबी तेओ प्रतिबाद सब्यस्त करिछिल इतियालैके जेहेतु तेओर कोनो भाष्य अहा नाय बा तेओ ए बिषये एको मतामत दिया नाय किन्तु जिसमें विभिन्न दल संगठन आछे तेओलैके एइ क्षेत्रत प्रतिक्रिया व्यक्त करिछे आरु लगते एइ कथाटो तेओलैके मानि लब बिचरा नाय जे नहोक जेहेतु तेओ प्रतिबाद सब्यस्त करिछिल गतिके प्रतिबाद सब्यस्त करार बाबे निलम्बन करा हुसे प्रतिबाद करे निलम्बित हुसे कलेजर अध्यक्ष बजालीर भवानीपुर आंचलिक कलेजर अध्यक्षक निलम्बन करा हुसे भूटाने एरिले कुरिशुनर अतिरिक्त पानी एरी दिया पानी विभिन्न गेटत नियंत्रण व्यवस्था करा हुसे बृहस्पतिबारर पर भूटानत उन्नत हुसे बतर फलत आशंका करार दरे ढल नाहे कुरिशु प्रकल्प समग्र परिस्थिति नियंत्रणत आछे बा सूक्ष्मभावे परीक्षा करि थका हुसे मुख्यमंत्री गराकी एटा ट्वीट आमि देखुवाइछो ए ट्वीटटुर जरियते तेओ एखिनि बार्ता दिछे जेहेतु सकलो राइज आतंकित होइ आछे कुरिशु बांधर फलत जेहेतु जथेष्टखिनि ठाइ कानर कबल पड़े गति केको एट भय आशंकार मजद आए कि जी मुख्यमंत्रीगढ़ ट्वीट करके एरी दिया पानी विभिन्न गेटत नियंत्रण करियंत्रण व्यवस्था आसे गति के इफाले बतर उन्नत गति के आशंका जैसे भय खुआ तक एक नहयग और सको परिस्थिति सूक्ष्म निरीक्षण रखा दिल्लीत बानर संहारी रूप लालकिला चौहदतो बानर तांडव ड्रोन भिजुअल देखा गैछे बानर तांडव लालकिलार देवाल सुइसेही जमुना नर पानी दिल्ली बानर बुरीछे महात्मा गांधी समाधि स्थल राजघाट दिल्ली सरकार सचिवालय 500 मीटर समीपतो बानर तांडव बान परिस्थिति बुज लबले उलाइछे मुख्यमंत्री अरविंद केजरीवाल गृहमंत्री अमित शाहक फोन करिछे मुख्यमंत्री गराकिये प्राय 5000 आरक्षी लोकक विभिन्न स्थानत मोतायन करा हैछे मंत्री आतिश मते एइ बानपानी कृत्रिम बान नहय बरं हाथीकुंड नदी बांधर पर अतिरिक्त पानी एरी दियार फलते हठात ए बानर सृष्टि अर्थात एया कृत्रिम बान नहय हाथीकुंड नदी बांधर पर अतिरिक्त पानी एरी दियार फलत एनेधरणे बानर सृष्टि राजधानी दिल्ली और आनहाते आरु एटा कथा इतिमध्ये आमि कैछो जे सम्पूर्ण 45 बछर मूरत तात प्रबल बृष्टिपात हैछे दिल्ली एनेधरणर बृष्टिपात जि देखाय नासिले कोनेओ 45 बछर पूर्वर हे आसिल दृश्य गतिके एबेलि जथेष्ट पानी हैछे दिल्ली ठाय ठाय पानी हैछे महात्मा गांधी समाधि स्थल राजघाट पानी बुरीछे दिल्ली सचिवालय 500 मीटर समीपतो बान आमि किछु समय पूर्वे आमार जि सकल सांबादिक तेओलोके आमाक देखुवाइछिले किन्तु बर्तमान तात किछु स्थिर होइ आछे परिस्थिति बुलि जानिब परा गैछे हादगाव थानार ओसिक जेरा डिसिपी स्टोर कार्यालय जेरा संदीप कुमार कानुक एस आई अलौकिक बरवाकू जेरा चलाई थका दुरे विरुद्ध धन दबीर अभियोग हेरवा मोटरसाइकेल उद्धार धन विचार 5000 टकार विनिमय बाइक उद्धार कर दियार कथा कैसे आश्वास दी विचरा धन नोपार आनकी गोचर तो पंजीयन कर डेर माह धरी भुक्तभोगी परियालटे एक कथा अवगत कराए और तार पिछते आज दुके जेरा चलाई थका आम पुनर एबार कैसो एस आई अलौकिक बरवार विरुद्ध कि पूर्वरे बहुत अभियोग आए और यह बिली हादगाव थानार ओसिगढ़ विरुद्ध अभियोग आज दुगे जेरा चलाई थका एबार 5000 टका एक गोचर भित्ति जेरा चलाई थका
এফালে দেখিবলৈ পোৱা গৈছে যে এতিয়া আৰক্ষী আৰক্ষীক জেৰা চলোৱা এটা পৰিৱেশ পৰিস্থিতিৰ অসমত সৃষ্টি হৈছে কিন্তু এই ক্ষেত্ৰত ডিজিপি জিপি সিঙে এটা বাৰ্তা দিছে তেওঁ অসম আৰক্ষীৰ কথাই কৈছে তেওঁ কৈছে যে দুখ কৰিলে কোনো হাৰি নাযায় হিয়া লাগিলে আৰক্ষীয়ে হওক আৰক্ষীক এটা বাৰ্তা দিবলৈ তেওঁ চেষ্টা কৰিছে তেওঁ কৈছে যে খাকী পোচাকৰ মান মৰ্যাদা অক্ষুণ্ণ ৰাখক খাকীৰ প্ৰতি ৰাইজৰ বিশ্বাস আৰু সন্মান অক্ষুণ্ণ ৰাখিব লাগিব ইউনিফৰ্মৰ মৰ্যাদা বিশ্বাসক হেয় কৰাৰ কোনো কামক প্ৰশ্ৰয় দিয়া নহ'ব কথাৰে নহয় কামেৰে খাকীৰ মৰ্যাদা ৰাখিব লাগিব নাৰী নিৰ্যাতনক লৈ কঠোৰ জি পি সিং জয়মতী কনকলতাৰ দেশত নাৰীক যৌন আতিশায্য সহ্য কৰা নহ'ব নাৰীৰ বিৰুদ্ধে কোনো অপৰাধ সহ্য কৰা নহ'ব থানা আৰু আৰক্ষীৰ কাৰ্যালয়ত সন্মান নিশ্চিত কৰিব লাগিব নাৰী নিৰ্যাতনক লৈ আৰক্ষীলৈ সতৰ্কবাণী ডিজিপি থানা আৰু আৰক্ষীৰ কাৰ্যালয়ত মহিলাক অশালীন আচৰণ নকৰিব মহিলাৰ বিৰুদ্ধে আৰক্ষীৰ যৌন অপৰাধ অশালীন আচৰণ সহ্য কৰা নহ'ব শিশু আৰু দুৰ্বল শ্ৰেণী লোকৰ মাজতো একেই নিয়ম প্ৰযোজ্য আৰক্ষী থানা আৰু কাৰ্যালয় পবিত্ৰ স্থান বুলি গণ্য কৰাৰ আহ্বান নিচাসক্ত হৈ থানাৰ পবিত্ৰতা নষ্ট নকৰিবলৈ সকিয়নি উপঢৌখন গ্ৰহণ কৰি থানা কাৰ্যালয় পবিত্ৰতা কলুষিত নকৰিব আৰক্ষী আত্মনিয়ন্ত্ৰণ আৰু আত্মসংযম ৰক্ষা কৰিব লাগিব অপৰাধজনিত কাৰ্যকলাপক লৈ কঠোৰ সকিয়নি ডিজিপি একাংশ আৰক্ষী অপৰাধজনিত ঘটনাক প্ৰশ্ৰয় দি আহিছে একাংশ আৰক্ষী বিষয়াই আনকি কনিষ্ঠসকলকো ধন সংগ্ৰহত লগাইছে বাটে পথে ধন সংগ্ৰহ সংঘটিত কৰা অপৰাধৰ জড়িত কৰাইছে এই বিষয়াসকলে আৰক্ষী বিষয়াসকলৰ দুনাম মাতিছে বুলি মন্তব্য কৰিছে ডিজিপিগৰাকীয়ে বিষয়াসকলক আৰক্ষী বিভাগত বলিষ্ঠ নেতৃত্ব দিবলৈ আহ্বান কনিষ্ঠসকলক সঠিক দিশত আগুৱাই নিবলৈ আহ্বান ৰাইজৰ বাবে সহজলভ্য আৰু দৃশ্যমান হৈ থাকিবলৈও আহ্বান ভাল কামত সকলো আৰক্ষীৰ কাষত থিয় হোৱাৰ প্ৰতিশ্ৰুতি ডিজিপিৰ আৰক্ষীৰ সমাজ বিৰোধী কাম সম্পূৰ্ণ উৎখাত কৰিবলৈও সংকল্পবদ্ধ পঞ্চল্লিছ বছৰীয়া অভিলেখ ভংগ কৰি যমুনাৰ জলপৃষ্ঠই 208.5 চেণ্টিমিটাৰ স্পৰ্শ কৰিলে দিল্লীৰ মুখ্যমন্ত্ৰী কাৰ্যালয়ত থকা সচিবালয়কে ধৰি দিল্লীৰ কেইবাটাও গুৰুত্বপূৰ্ণ অঞ্চল বানত বুৰ গৈছে ৰাজঘাট স্বাভাৱিক জীৱন আৰু যান বাহন চলাচলত ব্যাঘাত জন্মিছে দিল্লীবাসী ৰাইজৰ যমুনা নদীৰ ওচৰৰ বিদ্যালয়সমূহ বন্ধ কৰাৰ লগতে পানী পৰিশোধন প্লাণ্টসমূহ বন্ধ কৰি দিছে প্ৰশাসনে দিল্লীৰ বানপীড়িত অঞ্চলসমূহতো জাৰি কৰা হৈছে 144 ধাৰা মানাক্ৰান্ত অঞ্চলৰ 16,564 লোকক সুৰক্ষিত স্থানলৈ স্থানান্তৰ কৰা হৈছে আশ্ৰয় শিবিৰত বাহৰ পাতিছে 14,534 লোকে देश की राजधानी दिल्ली में जिस तरीके से यमुना अपने रौद्र रूप में नजर आ रही है आप यहां पर देखें तो मैं राजघाट के बाहर का नजारा आपको दिखाना चाहूंगी यहां जो समाधि है वो भी पानी में पूरी तरीके से डूब गई है और जब हम यहां पर पहुंचे थे तो पानी थोड़ा सा नीचे था लेकिन अब यहां पर पानी और भी ज्यादा बढ़ गया है लगातार यमुना का जलस्तर बढ़ता जा रहा है पेड़ पौधे पूरी तरीके से डूब चुके हैं और इसके साथ जो समाधि यहां पर है वो डूब चुकी है यहां पर आने वाले जो पर्यटक हैं उन्हें पूरी तरीके से रोक दिया गया है यहां पर पर्यटकों को आने की फिलहाल मनाही है क्योंकि अगर 7 बजे तक की बात करें तो 208.44 यमुना का जलस्तर है और जो कि खतरे के निशान से काफी ज्यादा ऊपर है फिलहाल थोड़ा सा यमुना का जलस्तर दूसरी जगहों पर जरूर कम हुआ है लेकिन यहां पर जल भराव की बात करें तो जब हम यहां पहुंचे थे तो ये थोड़ा सा पानी दूर था और अगर आप पीछे देखें तो जो राजघाट लिखा हुआ है वो साफ नजर आ रहा था लेकिन अब लगातार जो पानी का स्तर यहां बढ़ता जा रहा है और वो भी यहां डूबता नजर आ रहा है तो ऐसे में जो यमुना का जल स्तर है वो किस तरीके से असर डाल रहा है लोगों के जनजीवन पे वो अस्त व्यस्त पूरी तरीके से नजर आ रहा है और अब लोग भी उम्मीद कर रहे हैं कि यमुना के जलस्तर में थोड़ी सी कमी आए और वापस वो अपने सामान्य जनजीवन में जा पाए क्योंकि तस्वीरें आपको साफ दिखाई दे रही होंगी नदी जैसा पूरा एक नजारा यहां पर नजर आ रहा है मानो कि यहां जो राजघाट है वो एक तरीके से पूरी नदी में तब्दील हो गया हो दूर दूर तक आप जहां देखेंगे पानी का बहाव भी काफी ज्यादा है और लगातार पानी यहां पर बढ़ता नजर आ रहा है दिल्ली में जल भराव की स्थिति हर जगह देखने को मिल रही है इस वक्त मैं राजघाट पर मौजूद हूं और एक बार मैं आपको दिखाना चाहूंगी कि देखिए राजघाट जो है वो आधा डूब चुका है और पानी जो है वो चारों ओर है और यही हाल जो है वो आईटीओ का है इंद्रप्रस्थ का है लाल किले का है हर जगह का है क्योंकि जो पानी है वो जगह जगह भर गया है जिसके चलते लोगों को काफी दिक्कतें हो रही हैं लेकिन अगर दूसरी तरफ बात की जाए जल स्तर की तो अभी 7 बजे का बाद अभी ये जो अपडेट है कि जो जल स्तर है वो धीरे धीरे नीचे आ रहा है और अभी की अगर हम बात करें तो 208.44 जो है वो लेवल है जो लगातार कम होता दिख रहा है
लेकिन जगह जगह पानी बढ़ गया है, जिसकी वजह से लोगों को काफी असुविधा हो रही है। क्योंकि अगर आईटीओ की बात की जाए या रिंग रोड की बात की जाए तो वहां पर डाइवर्जेंस है, क्योंकि वहां पर लोगों को काफी दिक्कतें हो रही है। देखिए मैं जिस जगह खड़ी हूं, आप देख सकते हैं कि पानी किस लेवल का है। जितनी दूर तक हमारी निगाह जा रही है, पानी इसी तरीके से भरा हुआ है। और आप ये देख सकते हैं कि राजघाट जो है वो पूरा ठीक से दिख नहीं रहा है, पानी पूरा आधा कवर्ड कर चुका है और इसी तरीके से अंदर पूरा पानी भर गया है। ये जो इलाके हैं, कुछ प्राइम लोकेशंस हैं दिल्ली की, वहां पर ये हाल है और इसी तरीके से पानी लगातार भरा हुआ है। ये कोशिश की जा रही है कि पानी को लेवल जो है वो कम किया जाए, लेकिन अभी के लिए बड़ी राहत यही है कि जो यमुना का जल स्तर है वो धीरे धीरे कम हो रहा है, लेकिन जहां पर पानी भरा हुआ है वो अभी भी एक चुनौती बना हुआ है। চন্দ্রযান তিনি আহক চাও সাক্ষী হও এক ঐতিহাসিক ক্ষণৰ। চন্দ্রযান তিনিৰ উৎক্ষেপণ লাইভ চাব পাৰিব তিনিটাকৈ ৱেবছাইটত। ডিডি নেচনেল আজি দিনৰ 2 বজাৰ পৰা। অন্য খবৰৰ মাজলৈ আহিছো। থাউৰা সমষ্টিৰ বকতা মৌজাৰ পশ্চিম বকতাত বানৰ সংহাৰী ৰূপ। দিচাং আৰু দিৰৈ নদীৰ উভতনি পানীয়ে মহাসাগৰলৈ পৰিণত কৰিছে পশ্চিম বকতাৰ বহুকেইখন গাঁও। বানৰ কবলত পৰিছে বৃহত্তৰ পশ্চিম বকতাৰ প্ৰায় 20খনৰ অধিক গাঁও। বহুকেইখন গাঁৱৰ সংযোগী পথৰ ওপৰেদি বাগৰিছে পানী, জলমগ্ন হৈ পৰিছে কৃষিভূমি, বিশেষকৈ বানত অঞ্চলটোৰ বাট পথসমূহ বুৰ যোৱাত যাতায়াতৰ ক্ষেত্ৰতো সমস্যাৰ সৃষ্টি হৈছে। ফলত টুলুঙা নাৱেৰে যাতায়াত কৰিবলগীয়া হৈছে এইসকল বানাক্ৰান্ত। আনহাতে কৃষক ৰাইজৰ শালি খেতিৰ কঠীয়া বানত বুৰ যোৱাৰ ফলত নষ্ট হোৱাৰ সম্ভাৱনা প্ৰবল হৈ পৰিছে। নেৰানেপেৰা বৰষুণৰ বাবে নদীৰ জলপৃষ্ঠ বৃদ্ধি পোৱাত পশ্চিম বকতাৰ অধিক গাঁও বানত বুৰ যোৱাৰ সম্ভাৱনা। ইফালে বানাক্ৰান্তৰ খবৰ লবলৈ বৰ্তমানেও আহৰি নাই কোনো বিভাগীয় বিষয়া, কৰ্মচাৰী কিংবা মন্ত্ৰী বিধায়কৰ। 15 দিনমান হ'ল বানপানীটো হৈ থকা। এতিয়া এদিন পানী বাঢ়িছেনে? এইদিন পানী বাঢ়িয়া আছে, পানী বাঢ়িয়া আছে। এই বানপানী সমস্যাটো কিমান দিনৰ পৰা আছে? আমাৰ ইয়াত বানপানী সমস্যাটো বহুত যুগৰ পৰাই আছে। এই শাওন ভাদ মাহত অহা মাহত বানপানী হয়, এইটো আমাৰ পানী সম্পূৰ্ণ নিবাৰণ কৰিলেহে আমি ইয়াত জীয়াই থাকিব। কি কৰিলে পানীটো নিবাৰণ হ'ব আপোনালোকৰ? এইটো দিয়ৈ মথাউৰিটো সম্পূৰ্ণ দিব লাগিব, ইফালে দিচাঙৰ মথাউৰিটো শকতকৈ দিব লাগিব, তেতিয়া আমি ইয়াত বাচিম। ভূটানে পানী এৰাৰ পিছত বেকিনত বৃদ্ধি হৈছে জলস্তৰ। অৱশ্যে এতিয়াও বিপদসীমাৰ তলতে আছে, যিহেতু ভূটানৰ কুৰিচু বান্ধৰ পৰা পানী আহি পাওঁতে প্ৰায় 8-10 ঘণ্টা সময় লাগে। সেই অনুসৰি কিছু দেৰিকৈ হয়তো নৈখনৰ পানী বৃদ্ধি হ'ব পাৰে, গতিকে সেয়া আশংকা একেবাৰে নুই কৰিব নোৱাৰি। যোৱাকালি যিটো নোটিছ জাৰি কৰিছিলে, সেই নোটিছ মৰ্মে আমাৰ বাক্সা জিলাৰ জিলা প্ৰশাসন আহি তেওঁলোকৰ মানে আমাৰ এই নন্দেকাগ্ৰাবাৰী নাৰায়ণগুৰি নৈপুৰীয়া ৰাইজক সজাগতা মানে সজাগ কৰিছে, আৰু তেওঁলোকক যিবিলাক মানুহ চৰচাপৰিত বাসবাস কৰি আছিল তেওঁলোকক পাৰ কৰি আনি আমাৰ এইখন শিবিৰত মানে ৰখা হৈছে। তো আমি যিখিনি ভাবিছিলোঁ যে যিটো পানী আহিব, এতিয়ালৈকে সেই পানীটো আহি পোৱা নাই। তো আমি মই ভাবোঁ এতিয়ালৈকে কোনো ধৰণৰ আতংকৰ প্ৰয়োজন নাই, পানীটো এতিয়ালৈকে আহি পোৱা নাই, সেই আগৰ নিচিনাই পানীটো আছে। তো মই ভাবোঁ পানী যদিও আহে আমাৰ মানে সিমান ভয় কৰিবলগীয়া কথা নহয়। প্ৰশাসন পৰিপূৰ্ণভাৱে ইয়াত মানে জড়িত হৈ আছে, SDRF আমাৰ জিলা প্ৰশাসন, তেওঁলোকে মানে দিনে নিশাই তাতে মানে তৎপৰতা কৰি আছে। খবৰ আৰু আছে সময় বিৰতি নহয়। মাইথন ষ্ট্ৰং, মাইথন ষ্টীল নিৰ্মাণৰ মানদণ্ড। বন ধ্বংসযজ্ঞৰ মহা আয়োজন, ৰাষ্ট্ৰীয় ঘাইপথ সম্প্ৰসাৰণৰ নামত কাটি তহিলং কৰা হৈছে বৰঝাৰ বনাঞ্চল, কাটি পেলোৱা হৈছে 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ
দুয়োকাষে থকা বহু শাল গছৰ লগতে হাজাৰ হাজাৰ গছ গছনি। আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হ'ল গোৱালপাৰা জিলাত ধন জনৰ প্ৰতি তীব্র ভাবুকি অনা জাক জাক বন্য হস্তীরও আবাসস্থল এই বর্ঝার বনাঞ্চল। রাস্তাটো হব লাগিব, এই রাস্তাটো হতে গছ বহুত কটা গেছে, মানে গছটোর প্রতি আমার দায়বদ্ধতা আছে, কিন্তু রাস্তাটোর প্রয়োজন আছে। কেতিয়াবা হেনেকে কটা হয়, যিমান গছ কটা হয় তাতকে দুগুণ গছ আকৌ রোয়া হয়, সেইটো মানে এইটো আমার মানে তার নিয়ম আছে। গতি সেইটোলৈ কোনো আপনার রাইজে চিন্তা করবলগা নাই। বহিরাষ্ট্রতো সম্প্রসারণ ঘটুয়া হয় রাজপথ, প্রকৃতি ধ্বংস নকরাকৈ সম্পাদন হয় উন্নয়নমূলক কাম কাজ। এতিয়া প্রশ্ন হল কার কোড ভুল, বন ধ্বংসর জগরিয়া কোন আর কিয়? বহিরাষ্ট্রর দরে আমার দেশত কিয় সম্ভব নহয় বৈজ্ঞানিক পদ্ধতিরে গছর পুনরোপণ ব্যবস্থা? দূরকাষে যেখানে শাল গছ আছে সেইখিনি আমার জেলাখনের সৌন্দর্য বড়াত বিশেষভাবে গুরুত্বপূর্ণ, ফোরলেনযুক্ত রাস্তা বনাবর গতি তারবাবে আমার আমি জনসাধারণ দূষিত সচাকে শাল গছখিনি নকটাকে আমি একো বেলেগকে ভাবিব নোৱাৰো নেকি, সরকারে ভাবিব নোৱাৰে নেকি? দুধনৈৰ পৰা অৰূপ নাথ, যোৰহাটৰ পৰা মৌচুম বৈশ্য, নিউজ 18 অসম নৰ্থ ইষ্ট। যুৱতীৰ বেণ্ড পাৰ্টি, কেইগৰাকীমান সুন্দৰী যুৱতীৰ বেণ্ড পাৰ্টি, যুৱতী কেইগৰাকীয়ে বিভিন্ন বাদ্য বজাইছে। অসমীয়া সমাজ জীৱনৰ উৎসৱ পাৰ্বণ, বিশেষকৈ বিবাহ অনুষ্ঠানত বেণ্ড পাৰ্টিৰ ভূমিকা অপৰিসীম। এই বেণ্ড পাৰ্টি সাধাৰণতে পুৰুষেই পৰিৱেশন কৰি আহিছে, যদিও এইবাৰ সুতৰ বিপৰীতে গৈ দক্ষিণ কামৰূপৰ দখলা গাঁৱৰ কেইগৰাকীমান যুৱতীয়ে হাতত পেপা তাল ড্ৰাম লৈ আৰম্ভ কৰিছে বেণ্ড পাৰ্টি। আৰু বহুত ভাল লাগিছে, আগতে লৰাই বজাইছিল, মানে আমি ভবা নাছিলোঁ যে ছোৱালীয়ে বজাব পাৰিব, কিন্তু আমি মনটোত ভাবিলোঁ যে আমিও লৰাই গানটো আমিও কৰিব পাৰিম, সেইকাৰণে আমি মনটো ঠিক কৰি যে আমিও পাৰিম, সেইকাৰণে আমি আৰু সৰু মানে প্ৰজন্ম নতুন প্ৰজন্ম মানে যাতে আমাক দেখি উঠি আহে সেইকাৰণে আমি ওলাই আহিছোঁ। বেণ্ড পাৰ্টিৰ বাবে ইতিমধ্যে দলটোৰ যুৱতীসকলে প্ৰশিক্ষণো গ্ৰহণ কৰিছে। দলটোৰ সকলো যুৱতী মহাবিদ্যালয়ত অধ্যয়নৰত। বৰ্তমানলৈ যুৱতীৰ এই বেণ্ড পাৰ্টিটোক বিভিন্ন অনুষ্ঠানলৈ আমন্ত্ৰণ জনাইছে। আজাৰাৰ্তাৰ ধ্ৰুৱজ্যোতি কলিতা ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আমাৰ ট্ৰেক্টৰ কুমাৰ 13 চলে জিয়াদা অচ্ছি কমাই কা ৱাদা, কুমাৰ ইঞ্জিনিয়াৰিং, উই আণ্ডাৰষ্টেণ্ড য়ৰ নীড। উভতি আহিছোঁ বিৰতিৰ পাছত। নুমলীগড়ৰ গিডি বস্তিত বন্য হস্তীৰ আতংক, পুৱাই হাতীৰ এটা জাকে খাদ্যৰ সন্ধানত ওলাই আহি মানুহৰ ঘৰ বাৰীত চলালে আক্ৰমণ, কেতিয়াবা যদি ৰাজপথ আবদ্ধ কৰি মানুহলৈ চোঁচা লৈছে, আন কেতিয়াবা আকৌ ঘৰ বাৰী অনিষ্ট কৰিছে, অৰ্থাৎ এক ত্ৰাসৰ মাজেৰে এতিয়া কটাবলগীয়া হৈছে এইসকল বাসিন্দাই। ত্ৰাহি মধুসূদন সোঁৱৰিবলগীয়া হৈছে, তেওঁলোকৰ খেতিপথাৰ নষ্ট হৈছে আৰু এতিয়া দেখিবলৈ পোৱা গৈছে ঘৰৰ চোতালতো হাতীয়ে এনেধৰণে বিচৰণ কৰি ফুৰিছে, অৰ্থাৎ দিনে নিশাই তেওঁলোকে পহৰা দিবলগীয়া হৈছে।
আই পি এলত চমক সৃষ্টি করার পিছত এবার আন্তঃরাষ্ট্রীয় ক্রিকেটতো ইতিহাস রচিলে ভারতীয় ক্রিকেটের নতুন তারকা ইয়শস্বী জয়সওয়ালে। কেরিয়ারের প্রথম টেস্ট খেলত অনবদ্য শতক অর্জন করে নিজের প্রতিভার মোহর মারিলে ব্যাটার ইয়শস্বী জয়সওয়ালে। অবিশেষ টেস্ট ম্যাচতে শতক অর্জন করা সপ্তদশ সংখ্যক খেলোয়াই হল ইয়শস্বী জয়সওয়াল। ইয়শস্বী জয়সওয়ালে ওয়েস্ট ইন্ডিজের বিরুদ্ধে 143 স্থানত অপরাজিত হয়ে থাকে। বাক্সার ডিরিং নদীত অঘটন। ডিরিং নদী তীব্র সুতে উটুয়াই নিলে এখন ফর্চুনার বাহন। নৈ পার হবলে লতে সংঘটিত হয়েছে এই ঘটনাটি। পরবর্তী সময়ত এখন এক্সেভেটর আর তাতে স্থানীয় রাইজর সহযোগত বাহন উদ্ধার করবলে সক্ষম হয়। মুসলপুরের নয়া বস্তিলে অহার সময়তে এই ঘটনাটি সংঘটিত হয়েছে। উল্লেখযোগ্য যে বাক্সা জেলার সদর মুসলপুর সংযোগী সিনাদীপ্তির মৈথাবাড়ি যাওয়া পথত ডিরিং নদীর উপর দলং নোহার বছর বছর ধরে রাইজে পানির মাজে যাতায়াত করে আসছিল। তেনে অবস্থাত ফর্চুনার বাহনখনেও পানির মাজে নিয়ার চেষ্টা এটা চলাইছিল, কিন্তু সেই সময়সালে পানি ইঝলে উটুয়াই লৈ যায় ফর্চুনারখন। সৌভাগ্যক্রমে স্থানীয় রাইজর তৎপরতা আর এখন এক্সেভেটর যেহেতু মাতি অনা হয়েছিল গতি তারপরে উদ্ধার পাইছে এই ফর্চুনার বাহনখন উদ্ধার করা হয়েছে আর ভিতর এজন চালকও আছে তেওঁকে উদ্ধার করা হয়েছে। চন্দ্রযান তিনি আহক চাও, সাক্ষী হও এক ঐতিহাসিক ক্ষণর। চন্দ্রযান তিনির উৎক্ষেপণ লাইভ চাব পারিব তিনিটাকৈ ওয়েবসাইটত। ডিডি ন্যাশনেল আজি দিনের 2 বজার পৰা। নামনি অসমলে পুনের অশনি সংকেত। মাজনিশা ভূটানে কুরুচু বান্ধর পানি এরি দিলে, নিশা 12 বজাত এরি দিয়া হয়েছে। তারপরে যেহেতু জানা হয়েছে স্থানীয় রাইজক জানা হয়েছে ঘোষণা করা হয়েছে যাতে নিজাববিয়াকে হোক বা যে ধরনের হোক সুরক্ষিত স্থানে আহে। এস ডি আর এফ এন ডি আর এফ বাহিনী সহায় সহযোগিতা আগবাইছে সম্পূর্ণরূপে এতালে নিয়ন্ত্রণ আছে, নিয়ন্ত্রণত আছে সেই কথা ইতিমধ্যে মুখ্যমন্ত্রীগুলো জানাইছে। একটা টুইট করে কৈছে যে নিয়ন্ত্রণাধীন হয়ে আছে গেট সমূহ, গতি যে ধরনের ভবা হয়েছিল যেমন একটা আতঙ্কর কথা ভবা হয়েছে একু নয়, কিন্তু যদি হয়ও তারও কিন্তু এস ডি আর এফ এন ডি আর এফ বাহিনী সম্পূর্ণরূপে সাজু। সর অঞ্চলের ইতিমধ্যে যথেষ্ট সংখ্যক লোক তারপর লো অনা হয়েছে, নিরাপদ স্থানে লো অহা হয়েছে, সুরক্ষিত স্থানে অনা হয়েছে, গর্ভবতী মহিলা বা শিশুসকল সুরক্ষিত স্থানে লো অহা হয়েছে, এনে ধরনের সকলখিন ব্যবস্থা ইতিমধ্যে তাদের গড়ি তোলা হয়েছে। কিন্তু যেহেতু বতর কিছু প্রতিকূল হয়েছে গতি যে ধরনের আশঙ্কা বা যেমন ভয় খাওয়া হয়েছে সিমান হয়তো নহবগেও পারে বলে মুখ্যমন্ত্রীগুলো এক টুইট করেছে। যে নহক কিছু সময় পূর্বর যে পরিবেশ আমি দেখাও আমার সাংবাদিক উপানন্দ শর্মার এক প্রতিবেদন যোগে। ভূটানের কুরুচু বান্ধর পানি এরি দিয়ার ঘোষণা করা হয়েছে আর স্বাভাবিক এই ঘোষণায় আসলে নৈপরিয়া রাইজক শঙ্কিত করে তুলিছে আর বঙাইগাঁও আর চিরাং জেলাত ইতিমধ্যে সতর্কতা জারি করা হয়েছে। কিন্তু দিনের 11 বাজি পার হল, কিন্তু বর্তমানলৈকে কিন্তু দেখা গৈছে যে নৈ সমূহর জলস্তর কিন্তু বর্তমানলৈকে বৃদ্ধি পাওয়া নাই আর ইয়াকে লৈ উৎকণ্ঠা আছে আর কিছু ভয় শঙ্কাও আছে সাধারণ রাইজর মাজত যে হয়তো পানি বৃদ্ধি হব নেকি, নদীর জলস্তর বৃদ্ধি হব নেকি, সেই লৈ শঙ্কিত আছে। আর কিন্তু রাইজে সতর্কতা যে ব্যবস্থা সেই লৈ বর্তমানলৈকে অপেক্ষা করে আছে যে হয়তো জলস্তর পরবর্তী সময় বৃদ্ধি হব পারে। মই কিছু নৈপরিয়া লোক আছে মোর হইতে আর তেওঁলোকৰ কিছু কথা জানিব বিচারিম যে কি কব আপনালোকে কি দেখিছে, নদীর পানি বাড়িছে নেকি? নদীর পানি বর্তমানলৈকে আজির দিনটোত বেশি বাড়া নাই, অলপ যদি বাড়িছে কিন্তু সেইটো আমার মানে বিশেষ আমার অঞ্চলত ক্ষতি নহয়, কিন্তু এইটো তথাপিও ভাটি অঞ্চলত আপনার অভাইপুরী বরগোলার ফলে আমার হাপাচরা কুশিকাটা বাঁশবাড়ি এইটো বৃহৎ অঞ্চল ভাণ্ডারা চালাবিলা এইফালে কিন্তু বৃহৎ ক্ষতি করে আর ক্ষতি করেও আছে, তার মানে আমাতকৈ এইফালে বহুত ডাউন। আমি দেখা মতে এই অঞ্চলের গরু আপনার মো ছাগলী যে গোপালক সকল আছে তেখেতর বিশেষ অসুবিধা হয়েছে আর কি। আর আমার যেহেতু আন্তরাষ্ট্রীয় সীমা ভুটান সরকারের পানি এরার ফলত আমার চিরাং ডিস্ট্রিক্ট আপনার বঙাইগাঁও ডিস্ট্রিক্ট আইনদিয়ে বৃহৎ অঞ্চল আগুরি আছে। এই বিষয়ে আমি আমার প্রমোদ বড় স্যারক অনুরোধ করো, আমার হিমন্ত স্যার মহোদয় অসম সরকারক অনুরোধ করো যে দুখন সরকারে মিলি যাতে আমার ভুটান সরকার যেটা ভাবুকি দেয় পানি এরিম, কিন্তু কিমান পানি এরিব লাগে সময় তাতকৈ বেশি এরে, আর বেশি এরিলে আমার জনজীবন প্রাণহানি হওয়ার আশঙ্কা বেশি আর প্রাণহানি হয়।
সেইকাৰণে দুয়োখন সরকারক আমি অনুরোধ জানাও যে চিরাং ডিস্ট্রিক্ট আর আমার বঙ্গাইগাঁও ডিস্ট্রিক্টর যে নৈপারিয়া রাইজ তেখেতক নিরাপত্তার কারণে আমার যে মাথাউরি ব্যবস্থা এই অতি সালে যাতে করে প্রতি বছরে আই নদীর যেটু খহনিয়াত বহুত মানুষ ঘর বাড়ি দুয়ার উঠাই লই যায় আর প্রাণহানিও হয়। সরকারে যে সতর্কতা জারি করেছে ইয়ার পিছত আপনাদের কি ধরনের ব্যবস্থা করেছে, রাইজক কি দেখেছে, কি করে আছে? রাইজে তো আমার সাধারণ গাঁবলীয় রাইজ কিছু ঘর বাড়ি এরি ওখ অঞ্চল যাই আছে, কিছু রাতে টোপনি ক্ষতি করে ডিউটি দিয়ে আছে যে কেতিয়া বা বানপানি আহে কেতিয়া আহে কি হয় সেই বিষয়ে সরকার এতিয়ালৈকে জানা নাই যে আজি এরব বা কালি এরব বা এই পানি আহি আছে, কিন্তু রাইজ কিন্তু ভয়ে বিটু বিরাট আকাঙ্ক্ষাত ভুগি আছে। আর বাতৰিত সময় হৈছে সমবাণিজ্যিক বিৰতি। কেৱল ষ্ট্ৰং নহয়।